এই বিশ্ব ব্রহ্মাণ্ড সৃষ্টি স্থিতি প্রলয় আমি কারণ ব্রহ্ম সত্য জগৎ মিথ্যা অনন্ত কোটি কোটি ব্রহ্মাণ্ডর আমি সত্তা আমার সৃষ্টির অধর্মই ধর্ম মহাপাপে পুণ্য গ্ৰাস কৰিবলৈ যেতিয়া মৰ্যাদা হয় তেতিয়াই আমি আসুৰী শক্তি বিনাশ কৰি ধৰ্ম সংস্থাপনৰ অৰ্থে যুগে যুগে আমি ধৰ্মতাৰ কাৰণ আমাৰ উদ্দেশ্যই হল यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानं अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधनं विनाशाय च दुष्कृतं धर्म संस्थापनार्थाय सम्भवामि युगे युगे सम्भवामि युगे আমার এই পরম ভক্ত অর্থাৎ আমার বাল্য বন্ধু উদামা দিনে রাতে আমার পজিছে ছাড়া অচিৰেই তেওঁৰ লগত আমাৰ হ'ব আৰু তাৰ লগে লগে আমাৰ এই শাপগ্ৰস্ত ভক্তগণকো নিজতে বিনাশ কৰি মুক্তি কৰিম ব্যৱস্থা হৰি শরণ তলে হরি কমলাপতি হইতে হইতে পখিলো হইতে হইতে পখিলো নারায়ণ নারায়ণ
যদুপতি কৃষ্ণ সহসখে পারদর হে বিশ্ব ব্রহ্মাণ্ডর গড়াই হে প্রভু কমললোচন এই নিখিল নারদর শত সহস্র প্রণিপাত করিবা গ্রহণ নাহং তিষ্ঠামি বৈকুণ্ঠে যোগিনাং হৃদয়নৈশ্য মদ্ভক্ত যত্র গায়ন্তে তত্র তিষ্ঠামি নারায়ণ তোমার আগমনে প্রবৃত্ত কইলা যে গরধপতি না তোমার আগমনত অতিকে ভৱানন্দিত দেৱৰীকে কিবা সন্দেহ তেনে কথা কিয় কয় সেদিনা তোমাৰ তুষ্টিৰ বাবে নাৰদে কৰি আছে কতই পৰিচয় জগতৰ পালন হার নারায়ণক সন্দেহ কৰি নারায়ণ কিয় ডুবি মৰ্ময় পাপ সাগৰ সঁচাকৈ দেৱৰীকে তোমাৰ অবিহনে আমি অপূৰ্ণ নারায়ণ তুমি আমার কিরিকির নারায়ণ ধারা ধরি দিয়া হরি নামৰ অমৃত ভাৰ ইচ্ছামতে পান কৰি তৃপ্ত হওঁ আমি তৃপ্ত হয় সমগ্র জগৎ নারায়ণ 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 শিব নারায়ণ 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 দেৱৰীকে বাৰু কোৱাচোন সৃষ্টিৰ সংবাদ সৌভপতি খাল ভৰাছে দেৱী ৰুক্মিণীৰ স্বয়ংবৰত হোৱা দাৰুণ অপমানৰ প্ৰতিশোধ ল'বৰ হেতু ভীষণ পৰিকল্পনা কৰিছে তেন্তে এইবাৰ ভীষণ দুৰ্যোগ মিলিব জগতত ঘনে ঘনে উঠিব তৰংগ বসুন্ধৰাৰ পক্ষ নারায়ণ জগতৰ চক্ষু দিনমণিয়ে নিশ্চয় নতুন নীলাৰ পাতলি মেলিছে বৈকুণ্ঠৰ পাৰিষদ জয় আৰু বিজয় মত্যত ইতিমধ্যে তিনি জন্ম কৰিলে ধাৰণ নাই হোৱা জানো এতিয়াও ভক্তৰ মুক্তিৰ সময় সমাগত দেৱৰী তুমি বৰ চতুৰ নিশ্চয় হৈছে সমাগত পাৰিষদ জয় আৰু বিজয় শিশুপাল দন্ত বক্ৰৰূপে দুয়ো ভাৰত ভূমিত লক্ষিত আৰু তেওঁলোককো আমি নিজতে বিনাশ কৰিম পুনৰ বৈকুণ্ঠত কৰিম এতিয়া বুজিলা নহয় দেৱ বুজিলো প্ৰভু নাই আৰু মনত সংশয় ইচ্ছাময় ভগৱান তুমি ইচ্ছাপূৰ্ণ হ'বই তোমাৰ কি বিচিত্ৰ লীলা প্ৰভু ভক্ত ৰক্ষাৰ হেতু ভক্তৰ মুক্তি প্ৰভু তোমাৰ গুণনাম প্ৰচাৰ কৰিবলৈ তব ভক্ত নাৰদক তোমাৰ চৰণ তলত ঠাই দিবা প্ৰভু তথাস্তু চন্দ্ৰতাৰা ভুজা গসয়না পদ্মনাভম সুরেশম
विश्वधारं गगनसदृशं मेघवर्णं शुभंगं नारायण सन्दकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभंगं लक्ष्मीकामितं कमलनयनं